যোৰহাট সমষ্টিয়ে ইতিমধ্যে সমগ্র দেশৰ দৃষ্টি আকর্ষণ কৰিছে আৰু যোৰহাট সমষ্টিৰ ফলাফলে গৌৰৱ গগৈৰ বিজয়ে বিজেপিৰ ভিতৰ অভ্যন্তৰতো যথেষ্ট মানে উত্তাপ সৃষ্টি কৰিছে। এই যিধৰণে হেঁচা মাৰি থবলৈ বিচৰা হৈছে, বৰ্তমান নেতৃত্বই যিধৰণে এটা সন্ত্ৰাস সৃষ্টি কৰি টকা পইচাৰ জোৰেৰে দলত যিবোৰ প্ৰশ্ন কৰিবলৈ কোনো সাহস কৰা নাছিলে, দেখা গৈছে যে তেওঁলোকো এতিয়া আনকি মুখ খুলিবলৈ বাধ্য হৈছে। এতিয়া মোৰ কথাটো এইটোৱেই যে যোৰহাটত গোটেই প্ৰশাসন আৰু টকা পইচাৰো এতিয়া হিচাপ ওলাইছে, মানুহৰ মুখে মুখে যে 100 কোটি টকা পৰ্যন্ত তেওঁলোকে খৰচ কৰিছিলে বুলি অভিযোগ আছে। বাগিচাবিলাকত এম্বুলেঞ্চে ধন বিলাইছিলে। গোটেই প্ৰশাসন তাত বহি লোৱাৰ পিছত আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁৰ কোম্পানী সদস্যসকলে তাত খুটিপতি বহি লোৱাৰ পিছতো মুখ্যমন্ত্ৰীয়ে আস্ফালন কৰিছিলে এক প্ৰকাৰ যে অসমৰ ভিতৰত আটাইতকৈ আমি বেছি ভোট যোৰহাটতে পাম, আটাইতকৈ বেছি। এইটো প্ৰমাণ আছে, আজিকালিতো আৰু প্ৰমাণবিলাক গুচি নাযায়, ভিডিঅ' আছে। তাৰ পিছত দেখা গ'ল যে যোৰহাট সমষ্টিৰ ৰাইজে বিজেপিক সম্পূৰ্ণৰূপে নাকচ কৰিলে আৰু তাৰ 10টা সমষ্টিৰ 9টা সমষ্টিত কংগ্ৰেছে বিজেপিতকৈ বেছি ভোট পালে, আগবাঢ়ি থাকিলে, লিড বুলি যিটো কয়। আৰু তেওঁলোকে দাবী কৰিছিল যে মাজুলীত তেওঁলোকে 35,000 ভোটত লিড ল'ব, কিন্তু তাত দেখা গ'ল এতিয়া যে মাত্ৰ 5,000 ভোটত তেওঁলোকে লিড ল'বলৈ সক্ষম হ'ল। এই দুৰ্দশা যিটো দলৰ আৰু বিভাজনৰ যি ৰাজনীতি, মুখ্যমন্ত্ৰীৰ বিভাজনৰ ৰাজনীতি, মিথ্যাচাৰ, প্ৰলোভন, এই সকলোবোৰৰ পিছতো মই আনকি যোৰহাটত এনেকুৱা খবৰ আছে যে তাৰ ব্যৱসায়ীসকলৰ প্ৰতিষ্ঠানত ঘৰত পুলিচে ৰেইড কৰিছিল। কেলৈ কৰিছিলে? যাতে তেওঁলোকে গৌৰৱ গগৈক বিত্তীয়ভাৱে পইচা দি পেলাই সহায় নকৰে। সেইকাৰণে আমি যোৰহাটত দেখিলোঁ যে ৰাইজে নিৰ্বাচন খেলিলে, ৰাইজ ওলাই আহিলে, এটা ৱেভ সৃষ্টি হ'ল তাত গৌৰৱ গগৈৰ পক্ষত। আৰু সেইকাৰণে এই যে আস্ফালন, এই যে বিভাজনৰ ৰাজনীতি, আৰু যোৰহাটৰ মানুহে ভোটাৰে কাৰ বিৰুদ্ধে ভোটদান কৰিলে এইবোৰ কথা লুকাই ৰখাটো উচিত নহয়। আৰু যি 6নং দফা আৰু যি 6 জনগোষ্ঠীৰ জনজাতিকৰণ, এই বিষয়বোৰত বিজেপিয়ে যি ভয়ংকৰ এটা মানে স্থিতি গ্ৰহণ কৰিলে, তাৰ বিৰুদ্ধেও মানুহে ভোট দিলে। এই সকলোবোৰ মিলি বিজেপিৰ তাত চৰম পৰাজয় ঘটিল। তাৰ লগে লগে আমি দেখিলোঁ যে তাৰ পৰা সেই কথা লুকুৱাবৰ কাৰণে মুখ্যমন্ত্ৰী এণ্ড কোম্পানী আকৌ মানে এটা নতুন পৰিকল্পনাৰে মানে পথাৰত নামি পৰিছে। সেইকাৰণে মই কওঁ যে এইজন মুখ্যমন্ত্ৰী এই গৌৰৱ গগৈৰ এই ফলাফলৰ পিছত ক্ষমতাত থকাৰ কোনো নৈতিক অধিকাৰেই নাই। কিন্তু ইয়াততো আৰু আজিকালি ৰাজনীতিত এইবোৰ কথা নাই, নৈতিকতা বুলি একো নাই, গণতন্ত্ৰ বুলি একো নাই। কিন্তু মই এইটো ক'ব খুজিছোঁ যে তেওঁৰ ক্ষমতাত থকাৰ কোনো অধিকাৰ নাই, এই কথাটো প্ৰমাণ হৈ গ'ল।
আর যোরহাটর গোটেই সমগ্র উজনি যোরহাটক কেন্দ্র করে এটা দৃশ্যপট সলনি হয়ে গেল, যেটা বিজেপির কারণে অতি মানে অতি বেয়া খবর তো।